সকলোকে মোৰ পুনৰ এটা ফুড ব্লগলৈ স্বাগতম জনাইছো আৰু আজি আহিছো ৰটি নামৰ এটা ফুড ষ্টল ইয়াতে খুলিছে যোৰহাটৰ বৰুৱা চাৰিআলি একেবাৰে কোৰ্টৰ সন্মুখতে আৰু আপোনালোকৰ বিচাৰিবলৈ সুবিধা হ'ব পুৰণা এছটিচি একেবাৰে ফ্ৰণ্টতে আৰু এইফালে চাওক নীলকণ্ঠ ট্ৰেভেলছ কাউণ্টাৰত একদম লাগি আছে ফ্ৰণ্টতে ইয়ালে আহিছোঁ ইয়াতে আজি ধুনীয়াকৈ ৰুটি মাংস খাম আৰু কিমান প্ৰাইচ কেনেকুৱা গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম লাষ্ট ফুড ব্লগটোত মোৰ 1,00,000 ভিউজ আপোনালোকে দিছে বহুত বহুত ধন্যবাদ ইমান মৰম পাম বুলি মই ভবা নাছিলোঁ দুপৰীয়া সময়খিনিত খুবেই ধুনীয়া ভিৰ দেখিছোঁ দাদা আপুনি কি লৈছে কেনেকুৱা পাইছে মজা চিকেনটো পুৰা টেষ্টি নে জ্বলা পাইছে নে মাংসৰ যিটো জ্বলা হিচাপৰ জ্বলা আৰু দাদা আপোনালোকে কেনেকুৱা পাইছে আপোনালোকে কি লৈছে ৰুটি তাৰকা চিকেন আৰু একদম ধুনীয়া হয় এইটো বাদামৰ চাটনিটো এয়া ফাইনেলি থালিখন মোৰ হাতত প্ৰথমতে মই আপোনালোকক চিকেন গ্ৰেভিটো দেখুৱাই লৈছোঁ এয়া গ্ৰেভি চাওক কিছু ধুনীয়া ডাঠ আৰু ডাঙৰ ডাঙৰ দুপিচ মাংস দিছে এয়া চাওক দুপিচ চিকেন দিছে আৰু আলু দুপিচ দিছে খুব ধুনীয়া অ'নাৰ দাদা আহি পাইছেহি আমি দাদা আপোনাৰ নামটো জনাব সুৰজ গগৈ আৰু টাইমিংটো ৰাতিপুৱা মৰ্ণিং 9টাৰ পৰা ৰাতি 1-2টালৈকে থাকোঁ আৰু মানে ইমান ৰাতিলৈকে ৰখাৰ কাৰণটো যোৰহাটত ৰাতি হ'লে মানে মানুহে বহুত খাবলৈ বিচাৰি ফুৰে খোৱাৰ বস্তু নাপায় বহুত দামত কিনিবলগীয়া দূৰটো যাবলগীয়া হয় সেইটো কাৰণে সেই সুবিধাখিনিৰ কাৰণে এইটো কৰিছোঁ আৰু ৰাইজৰ আশীৰ্বাদ সহায় পাইছোঁ বহুতৰ পৰা এতিয়া আমি সেয়া খাই চাম আৰু টেষ্ট আপোনালোকক জনাম আৰু এই থালিখনৰ প্ৰাইচ হৈছে মাত্ৰ 60 টকা ৰুটিৰ চাইজ একদম মিডিয়াম ধুনীয়া জোখৰ দিছে আৰু এক প্লেটত 3টা ৰুটি দিয়ে ধুনীয়া জোখৰ ৰুটি একদম মিডিয়াম চাইজ আৰু একেবাৰে ডাঙৰো নহয় সৰুও নহয় এয়া ধুনীয়া গ্ৰেভি মই আপোনালোকক দেখুৱাইছিলোঁৱে অলৰেডি আৰু এতিয়া টেষ্ট কৰিম একদম পাৰফেক্ট পুৰা মানে বহুত বেছি মছলা ইউজ কৰা নাই একদম ধুনীয়াকৈ মানে ঘৰুৱা মছলাৰে একদম ধুনীয়াকৈ বনাইছে পাৰফেক্ট আৰু আপোনালোকে নিজে আহি এবাৰ খালেই গম পাব নিশ্চয় ডাঙৰ চিকেন দেখিছেনে ধুনীয়া একদম দুপৰীয়া সময়ত ভোক লাগি থকা সময়ত ধুনীয়াকৈ আহি পেলাই খাব পাৰিব হ'ল তাৰকাখিনি আৰু এয়া কিহৰ বনাইছে ৰাজমা বুট দালি গোটা মগু আৰু ৰুটি আৰু তাৰকা ল'লে কিমান পৰিব ঘৰতে মানে প্ৰস্তুত কৰা মছলা পেকেট ইউজ নকৰে খুব ধুনীয়া চাওক একদম পেটৰ কাৰণে অপকাৰী নহয় ঘৰতে পোৱা মছলাৰে একদম তেওঁলোকে নিজে মছলা প্ৰস্তুত কৰি পেলাই ধুনীয়াকৈ খানা বনায় এইখনত আমি খালোঁ খুব ধুনীয়া লাগিলে ভাল লাগিলে আৰু ইয়াতে ছাগলী মাংসও পাব ন মটনো পাব আৰু মটনৰ প্ৰাইচ কিমান মটনৰ আপোনাৰ 80 ৰুপিজ 60 চিকেনটো 60 চিকেন বাদাম মছলা হয় মটনটো 80 ৰুপিজ স্বাৱলম্বী যোৰহাট বুলি এটা শ্লোগান ৰাখিছে আৰু আপোনালোকে বেলেগ বেলেগতো বনাই আছে ন আৰু আছো কৰি আছো হয় হয় মানে এনেকুৱা ফুড ষ্টল আৰু আমি যোৰহাটত বেলেগ বেলেগ কোনো দেখা পাব আমাৰ এটা প্ৰতীক আছে স্বাৱলম্বী যোৰহাট বুলি কয় স্বাৱলম্বী ৱৰ্ড হয় সেইটো দেখিলে গম পাব হয় ধন্যবাদ দাদা থেংক ইউ খুবেই ধুনীয়া এটা প্ৰচেষ্টা তেওঁলোকে হাতত লৈছে অলৰেডি গম পাইছে গোটেইখিনি কথা আপোনালোকক ক'লোৱেই টাইমিঙৰ পৰা আদি কৰি প্ৰাইজৰ পৰা আদি কৰি গোটেইখিনি কথা আপোনালোকক দেখুৱালোঁ গতিকে আপোনালোকে আহি এবাৰ ৰুটিৰ সোৱাদ লৈ যাব পাৰিব